কাহানিও নোহোৱা নুপূজা ঘটনা ফেসবুক লাইভত গুলি চালনা What we can do good for IC colony? How we can do good for IC colony? Sir will say two words and after two words then we will start. ফেসবুক লাইভৰ মাজতে পাঁচজয় গুলিৰে শিবসেনাৰ উদ্ধৱ বালাসাহেব ঠাকরে গোটৰ নেতাৰ হত্যাকাণ্ড একালৰ কৰ্পৰেটৰ অভিষেক ঘোচলকাৰক হত্যা কৰা ঘাতকৰ আত্মহত্যা মুম্বাইৰ বৰিভালিৰ ঘটনা নিজৰ ৰাজনৈতিক উচ্চাকাংক্ষাৰ বাটত হেঙাৰ হোৱা বাবে মৰিছ নৰানহাই শূন্য দূৰত্বৰ পৰা অভিষেক ঘোচলকাৰক গুলিয়াই হত্যা কৰাৰ সন্দেহ তদন্তকাৰী আৰক্ষীৰ বৰিভালিৰ ৰাজনীতিত দীৰ্ঘদিনে ৰাজ কৰিছে অভিষেক ঘোচলকাৰৰ পৰিয়ালে পিতৃ বিনোদ ঘোচলকাৰ আছিল বৰিভালিৰ প্ৰাক্তন বিধায়ক পিতৃৰ খোজত খোজ মিলাই কৰ্পৰেটৰ হৈছিল অভিষেকো কিন্তু ঘোচলকাৰৰ পৰিয়ালৰ এই উত্থান সহ্য কৰিব পৰা নাছিল মৰিছ নৰানহাই একালৰ জেল ফেৰত অপৰাধী মৰিছ ভাই কৰোণা কালত সমাজকৰ্মী হিচাপে জনাজাত হৈছিল বৰিভালিত তেতিয়াই অভিষেকৰ সৈতে তীব্ৰ হৈছিল মৰিছ ভাইৰ সংঘাত কিন্তু শেহতীয়াকৈ অৱসান ঘটিছিল শত্ৰুতাৰ মিত্ৰতাৰ প্ৰস্তাৱ পাই বৃহস্পতিবাৰে মৰিছ ভাইৰ কাৰ্যালয়লৈ গৈছিল অভিষেক কাৰ্যালয়ৰ বাহিৰত তেতিয়া অপেক্ষা কৰিছিল অভিষেক আৰু মৰিছ ভাইৰ শতাধিক সমৰ্থকে ফেচবুক লাইভেৰে মিত্ৰতাৰ বতৰা দিয়াৰ পাছত অপেক্ষাৰত সমৰ্থকৰ মাজত শাৰী আৰু ৰেচন বিতৰণ কৰাৰ পৰিকল্পনা আছিল দুয়োৰে পৰিকল্পনা মতে ফেচবুক লাইভত সমৰ্থকক সম্বোধন কৰাৰ পাছত অভিষেকক পোৱাৰ সুযোগ দি বহি থকা ঠাইৰ পৰা উঠি আহিছিল মৰিছ ভাই একালৰ শত্ৰু মিত্ৰ হৈ পৰাৰ আনন্দত ভাষ্য সামৰাৰ পাছতে পাঁচদাই গুলিৰ চিকাৰ হ'ল অভিষেক ঘোচলকাৰ ঘটনাৰ আকস্মিকতাত হোৱা ধোৱা লগাৰ সময়তে একেটা পিষ্টলেৰে নিজকে শেষ কৰি দিলে মৰিছ নৰানহাই পূব কল্যাণৰ বিজেপি বিধায়ক গণপত গাইকোৱাৰে শিৱসেনাৰ একনাথ সিন্দে গোটৰ নেতা মহেশ গাইকোৱাৰক উলাসনগৰৰ এখন থানাৰ ভিতৰতে গুলীওৱাৰ কেইদিনমান পাছতেই সংঘটিত হোৱা এই ৰাজনৈতিক হত্যাকাণ্ডক লৈ উত্তপ্ত হৈ পৰিছে মহাৰাষ্ট্ৰৰ ৰাজনীতি আইন উলংঘাৰ অধঃপতনে যোৱাৰ অভিযোগ তুলি বিৰোধীয়ে পদত্যাগৰ দাবী কৰিছে গৃহমন্ত্ৰী তথা উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্নাবিছৰ বিপৰীতে এই ঘটনাত ৰাজনৈতিক ৰহণ নাহানিবলৈ অনুৰোধ দেৱেন্দ্ৰ ফাৰ্নাবিছৰ তদন্তকাৰী আৰক্ষীৰ জালত পৰিছে ৰোহিত চাহু ওৰফে ৰাৱণ আৰু মেহুল পাৰেখ নামৰ দুজন লোক ঘটনাস্থলীৰ চি চি টিভি ভিজুৱেল পৰীক্ষা কৰি মুম্বাই আৰক্ষীয়ে সংগ্ৰহ কৰাৰ চেষ্টা কৰিছে তথ্য প্ৰমাণ মহাৰাষ্ট্ৰৰ শেহতীয়া ৰাজনৈতিক উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্নাবিছৰ বাবে উঠি পৰি লাগিছে মুম্বাই আৰক্ষী News Desk Report, News18, Assam North Eastত